যিজন ব্যক্তিৰ গীত আমি সৰুৰ পৰা শুনি আহিছোঁ সেইজন ব্যক্তিক আমি অকালতে হেৰাম বুলি ভবা নাছিলোঁ। যাৰ কণ্ঠই অসমবাসীৰ লগতে গোটেই বিশ্ব ব্ৰহ্মাণ্ডক গীতৰ সুৰেৰে মনোমোহিত কৰিছিল, তেওঁ আজি আমাৰ মাজত নাই। তেখেত যদিও আমাৰ মাজত নাই, তেখেতৰ স্মৃতি আমাৰ মাজত চিৰযুগমীয় হৈ ৰ'ব। মোৰ জীৱনত এটা আশা আছিল যে জুবিনদাৰ লগত একেলগত এখন ফটো উঠিম বা জুবিনদাৰ হাতখন চুই চাব পাৰিম, কিন্তু সেই আশা হৈয়ে থাকিল। সেই আশা আৰু কেতিয়াও পূৰণ নহয়। যদিও জুবিনদা আপোনাক ওচৰৰ পৰা লগ নাপালো, কিন্তু তথাপিও অসমৰ বায়ু পানী মাটিত আমি আপোনাক বিচাৰি পাম। জুবিনদা, আজি চাৰিওফালে আপোনাৰ গান বাজি আছে, কিন্তু আপুনি আমাৰ মাজত নাই। ইমান অকলতে জুবিনদা আমাক এৰি থৈ যাব বুলি কেতিয়াও ভবা নাছিলোঁ। জুবিনদাৰ আত্মাৰ চিৰশান্তিৰ বাবে আমি সকলোৱে জুবিনদাক শ্ৰদ্ধাঞ্জলি জনাম। জুবিনদা য'তে আছে সুখত থাকক, শান্তিত থাকক। জুবিনদাৰ আত্মাই চিৰশান্তি লাভ কৰক। জুবিনদাই কৈছিল তেওঁৰ মৃত্যুৰ আগত যে মোৰ যদি মৃত্যু হয় তোমালোকে এইটো গীতে গুণগুণাবা। তো তেওঁৰ স্মৃতিত এই গীতটো দুই এষাৰ গুণগুণাই দিছোঁ। যদি কিবা ভুল হয় ক্ষমা কৰি দিব। মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি, ধৰা দিলা গোপনে আহি হিয়াৰ কোণত, তুমি যে মোৰ শুকান বনত নিয়ৰৰে চেঁচা তুফান। হে জুবিনদা, তুমি য'তেই আছা সুখত থাকা, শান্তিত থাকা।